Students, welcome to Aspire Political Science or class 2 আৰম্ভ কৰি দিবলৈ ওলাইছো class 11 আৰু 12 so first of all এটা কথা জনাই দিব বিচাৰিছো যে আমাৰ ক্লাसेस বিলাক বহুত ইংলিশ এন্ড এছামিজত আমি কন্ডাক্ট কৰিম যাতে বুজিবলৈ একো অসুবিধা নহয় কাৰো আৰু যাতে একো বস্তু থাকিও না যায় okay so having said that so let us first of all acknowledge the fact যে তোমাৰ CBSE কি কৰে CBSE আমাৰ সিলেবাস বিলাক টাইম টু টাইম আপডেট কৰি থাকে so মই এটা বস্তু সকলোকে ৰিকুৱেষ্ট কৰিব বিচাৰিম যে সিলেবাস বিলাক টাইম টু টাইম তোমালকে চেক কৰি থাকা যদি কিবা যদি অল্টাৰেশনস হয় ইন কেস এটা তোমালকে চাবা কেতিয়াবা তোমাৰ সিলেবাসটো কমিও যাব পাৰে বা কেতিয়াবা কিছুমান এক্সট্ৰা এড অনসও জয়েন কৰি দিব পাৰে সো গতিকে আপডেটেড থাকিলে এটো আমাৰ বাবে সুবিধা হয় অলৰাইট সো এতিয়া চাবা ফাৰ্স্ট অফ অল আমি এটা বস্তু জানিব লাগিব যে গুটে 11 12 ৰ যোনটো পলিটিক্যাল সায়েন্সৰ স্ট্ৰাকচাৰটো প্ৰিপেয়াৰ কৰা হৈছে হেতু একচুয়ালি মুক যদি হুদা মই কেনেকে কম যে তোমাৰ ক্লাস 11 ৰ যোনটো পাৰ্ট হ'ব সিলেবাস হ'ব হেতু তোমাৰ মেইনলি থিওৰি পাৰ্টত বেছিকে ফোকাস কৰিব অন দি আদাৰ হ্যান্ড যেতিয়া আমি ক্লাস 12 ৰ সিলেবাসটো চাবলৈ যাম তেতিয়া আমি দেখিম যে ইট ইজ মোৰ এবাউট ইভেন্টস এন্ড অ্যাকশনস ৰাইট সো আমি যেহেতু এটা ক্লাস 11 ৰ পৰা আৰম্ভ কৰিব লাগিব ইট উড বি কনসিডাৰিং the basics আমি বেসিক্স বিলাকৰ ওপৰত বেছিকে ফোকাস কৰিব লাগিব যেনেকে তোমাৰ আমি জানো যে আমাৰ গুটে সিলেবাসটো ক্লাস 11 ৰ সিলেবাসটো পাৰ্ট A আৰু পাৰ্ট B ডিভাইড কৰি দিয়া হৈছে yes দুখন বুক আছে আমি জানো আৰু দুইখন বুকৰ পৰা তোমাৰ অল টোটাল আহিব 80 মাৰ্কছৰ আৰু 20 মাৰ্কছ যোনখিনি আমি পাম হেখিনি আহিব তোমাৰ প্ৰজেক্টৰ পৰা আহিব having said that এই কোৰ্সৰ স্ট্ৰাকচাৰটো মই ইয়াত উলিয়াই ৰাখিছো এই কোৰ্সৰ স্ট্ৰাকচাৰটো ভালকে চাবা আৰু যদি কাৰোবাৰ ওচৰত নাই এখন স্ক্ৰিনশ্বট মাৰি ৰাখি দিব পাৰা ৰাইট সো এতিয়া চাবা পাৰ্ট A খনত তাৰ নামটো কি হৈছে ইণ্ডিয়ান কনস্টিটিউশন এণ্ড ওয়াৰ্ক সো দ্যাট ইটসেলফ সিগনিফাইজ যে আমি কনস্টিটিউশনৰ ওপৰত ফোকাস কৰিম মেইনলি ৰাইট আৰু যদি আমি ফাৰ্স্টতে চোৱা যে আমাৰ ফাৰ্স্ট চ্যাপ্টাৰটো কনস্টিটিউশন why and how সো এই চ্যাপ্টাৰটো আৰু প্লাস সেকেন্ড চ্যাপ্টাৰটো দুইটা মিলি পানে আমাৰ 8 মাৰ্কছৰ question আহিব right so 8 মাৰ্কৰ ইয়াৰ পৰা question আহিব তাৰ মানে তোমাৰ 40 40 যদি ডিভাইড কৰি দিয়া মানে টোটাল 80 মাৰ্কছৰ পৰা 10% মাৰ্কস ইয়াৰ পৰা আহিব right so গটিকে ইয়াৰে ইম্পৰ্টেন্সটো আমি বুজি পাইছো নিশ্চয় so এই দুটা চ্যাপ্টাৰত আমি বিশেষকৈ ফোকাস কৰিব লাগিব যাতে আমাৰ ফাউন্ডেশনটো ক্লিয়াৰ থাকে অলৰাইট এতিয়া চাবা চ্যাপ্টাৰটো নামটোত আমি ফোকাস কৰিম কনস্টিটিউশন why and how yes কিন্তু ইয়াত যদি আমি ভালকে চাও এটা প্ৰশ্ন খুদাই নাই কি প্ৰশ্নটো কি হৈছে যে what is a constitution হয় না সো এই কনস্টিটিউশনৰ এই মেইন মূল বস্তুটো যদি আমি নাজানো why and how জানি আমি কি কৰিম right so that is why we will try to analyze all the three questions yes constitution or what why and how আমি তিনিটা স্টাডি কৰিবলৈ চেষ্টা কৰিম all right so let's begin with our class so our প্ৰথম যোনটো কনসাৰ্ন হৈ গল what is a constitution right এটা constitution কি হয় এটো নজনাকে আমি what why and how to জানি তো কোলাম নাই so গটিকে আমি what is a constitution তো আগতে first of all clarify কৰিব লাগিব right so এতিয়া চাবা এটা ডাঙৰ কথা হৈ গল যে কনস্টিটিউশনখন বহুতকে আমি বেসিক আইডিয়া এটা সকলোৰে আছে কিছুমানে কয় যে ইট ইজ এ লিগ্যাল বুক এটসেট্ৰা এটসেট্ৰা ৰাইট কিন্তু ইয়াত আমি জানিবলগীয়া কথাটো হৈ গৈছে যে ইট ইজ নট আ বুক ইজ নট দ্য এপ্ৰোপ্ৰিয়েট টাৰ্ম কনস্টিটিউশনৰ কাৰণে আমি কি ওয়াৰ্ড ইউজ কৰিম ইট ইজ ডকুমেন্ট ৰাইট সো এই ওয়াৰ্ডটোত ফোকাস কৰিবা ইট ইজ আ ডকুমেন্ট ৰাইট সো ইট ইজ দ্য মোস্ট এপ্ৰোপ্ৰিয়েট ওয়াৰ্ড দ্যাট উই ক্যান ইউজ ফৰ দ্য constitution okay having said that so এতিয়া চাবা কনস্টিটিউশনৰ কথা এটা বস্তু মনত ৰাখিবা যে গুটে পৃথিৱীতে বিভিন্ন ধৰণৰ কান্ট্ৰিজ আছে ৰাইট আৰু ডিফাৰেন্ট টাইপস অফ কান্ট্ৰিজ হ্যাভ ভেৰিয়াস ফৰ্মস অফ গভৰ্নমেন্ট বেলেগ বেলেগ ধৰণৰ গভৰ্নমেন্ট এক্সিষ্ট কৰে yes and that particular form of government is reflected and contained in constitution itself right so form of the government is itself reflected and contained in the constitution all right so nischoy buji paisa so what is a constitution or first ami juntu important significant point jodi outline koribo laga hoy so ami ki boli kom je constitution is a document having special legal sanctity so
ইয়াতে আমাৰ মেইন পইণ্টটো কি হৈ গৈছে স্পেচিয়েল yes ইয়াক অৰ্ডিনাৰী ডকুমেণ্ট বুলি আমি ক'বলৈ যোৱা নাই আমি ইয়াত কি ৱৰ্ড ইউজ কৰিছোঁ স্পেচিয়েল ইট ইজ আ ভেৰি স্পেচিয়েল ডকুমেণ্ট এণ্ড হুইচ অফাৰ্ছ লিগেল চেংটিটি yes চেংটিটি ৱৰ্ডটো আহে তোমাৰ চেংচনৰ পৰা চেংচন মানে আমি যদি সিম্পল ৱৰ্ডছত বুজিবলগীয়া হয় আমি কি বুলি ক'ম পাৰমিশ্যন yes লিগেল পাৰমিশ্যন লৰ ফালৰ পৰা আমাক যোনটো পাৰমিট কৰা হৈছে yes constitution is a document having special legal sanctity all right so that is the very first and important point about our constitution okay our constitution boli nohoy jikono constitution second point to swa it sets the framework and functions of the government so as I mentioned যে বিভিন্ন ধৰণৰ দেশত বিভিন্ন ধৰণৰ forms of government exist কৰিব পাৰে and the frame of the government frame mane ki shape hoy ne shape akar to so framework of the government and it is also determined by its functions ki nu kam kore government to right so the framework and functions of the government it is also determined or shaped by the constitution itself yes government to nu kenuka hobo dekhat etu amak constitution e hikai yes so that is the second important part about constitution the next important point about constitution is that it expresses the vision of the nation yes vision mane ki vision mane something that we aspire yes jeneke amar aspire academy ami ki hopun dekhisu yes ami ki hobole bisarisu ki hopun dekhisu eta goal eta thake na so ei particular vision to kone express kore express mane tumar convey kore manuhok jonuai hetu amar constitution e jonai right the next important point is it embodies the hopes yes ideals and aspirations of the people similar hoy kintu yat hopes aru ideals to upor ami focus korim hopes mane akha yes so amar jodi kiba ta aspiration ase yes ami kiba ta bisarisu hetu jodi ami akhai koribo nor hetu guarantee jodi nai yes so tetia to ami akha kori eko lab nai kintu ami akha koru ki bhabi je amar kiba ta particular interest ase particular eta vision ase hetu eta point of time on fulfill hoboge aru hey particular hope to kone dhori rakhe constitution e dhori rakhe ideal is again talking about the belief system ami ki bissak koru ami ka ki significance diu amar thinking process right so the hopes ideas and ideals and aspirations of the people are contained and reflected in the constitution right buji paisa sage the next important point is that it is the most important document of the state mane yate moi eta bostu tumalokok mention kori dibo bisarisu state ot so ami capital S likhisu right so capital S likha jetia ami state eta dekha pam normal statement ot right jetia majote ami capital S likhi pane state mention korim it is always referring to the country right amar country khonor kotha বা নেশন খনৰ কথা সিগনিফাই কৰিছে এই ৰাজ্যৰ কথা কোৱা নাই যেনেকৈ অসম মণিপুৰ মেঘালয় মিজোৰাম এইবিলাকৰ কথা কোৱা নাই ইট ইজ টকিং এবাউট আৱাৰ কাণ্ট্ৰি ইণ্ডিয়াৰ কথা কোৱা হৈছে ৰাইট সো ইট ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্ট অফ দ্য ষ্টেট গোটেই কাণ্ট্ৰিখনৰে সবতকে ইম্পৰ্টেণ্ট ডকুমেণ্ট বুলি কোৱা হৈছে কনষ্টিটিউশ্যনক ৰাইট আই হোপ ইট ইজ ক্লিয়াৰ নাও এগেইন the final important point is that it is the fundamental law of a country fundamental mane ki ami fundamental rights hunisu fundamental duties hunisu fundamental mane no ki so fundamental mane bostu to monot rakhiba je it is the essential most essential yes jar obihone nosolibo yes it is the most essential or you can say it is the core element yes so gotike main core to e hoy goise amar constitution country khonor core fundamental law essential most essential law is constitution itself all right nishoy buji paisa ekhinile so etia saba agbara agota eta kotha bostu moi tumalok mention koribo bisarisu je constitution jodio ami etia study korilu eta bostu ami jona dorkar je constitution or duta types hobo pare yes it can be of two types yes types mane yar format to logot ami refer kori koisu types
So what can be the first type? It can be a written constitution. Likhito bhabe. Yes, jonto likha ase. And obviously tar opposite to ki hobo? Unwritten format. Yes, written format obviously our Indian constitution khan ase. Yes, I hope everybody knows. আমি লিখিত ভাবে constitution খন স্থাপন কৰা হৈছে, right? So written constitution আৰু কিছুমান examples আছে যেনেকে তোমাৰ United States or constitution খন মানে American constitution, then French constitution. Yes, so এইবিলাক example হৈ গৈছে written form of constitution. আৰু যোনবিলাক unwritten or এটা example আছে তোমাৰ ব্ৰিটেইনৰ যোনখন constitution. Yes, UK constitution খন it is constituted in a series of in a manner of series. Yes, এটা series of constitute কৰা হৈছে. So unwritten or মই meaning to simply বুজাই দিব বিচাৰিছো যে unwritten বিলাকে focus কৰে কিহৰ ওপৰত? It focuses upon convention. The convention মানে কি? So convention actually refers to a common understanding যে সকলোৱে মানি লৈছে. Yes, বেলেগকে কৰবাত লিখি পানে কাকো verify কৰাব লগা নহয় যে তুমি এটো মানিবা নে নামানা, right? So convention মানে সকলোৰে understanding ত এটা belief সোমাই গৈছে যে এইটো বস্তু এনেকে ধৰণে exist কৰিব বা এনেকে চলি যাব, right? So it is a convention যে যাৰ বাবে আমি লিখি পানে এটোক establish কৰাৰ কোনো দৰকাৰ নাই, সকলোৱে already accept কৰি লোৱা হৈছে. Yes, so these are the two main types of constitution. Okay, bookot নাই বাৰু, but still জানি থোৱাটো আমাৰ বাবে দৰকাৰী. Yes, anyway, so moving on, এটা ইণ্ডিয়ান কনষ্টিটিউশ্যন খনৰ আমি কিছুমান ইম্পৰ্টেণ্ট ফেক্টৰ্ছ ডিছকাছ কৰিবলৈ লাগিব. Okay, so you see, so the next topic I want to cover is the salient features of the Indian constitution. মানে salient মানে কি বুলি কম? The defining features. Yes, যোনে এটা particular identity দিয়ে আমাৰ constitution খনৰ. Yes, so this is very very important for our understanding যে আমাৰ Indian constitution খননো ইমান বেলেগ কিয়? Yes, so the first important defining feature of our constitution is that it is one of the most elaborate constitution of the world. গোটেই পৃথিৱীখনৰ ভিতৰতে one of the most elaborate. Yes, so what is the word? Elaborate. Yes, সব বস্তু ভালকে এক্সপ্লেইন কৰা আছে. Yes, so elaborate constitution or যদি ইণ্ডিয়াৰ বাহিৰে আৰু এটা নাম ল'ব লগা হয় বা আৰু এটা এক্সাম্পল দিব লগা হয়, কাৰ এক্সাম্পল দিব পাৰোঁ? আমি এক্সাম্পল দিব পাৰোঁ দ্য Yugoslavia. Okay, Yugoslaviaৰ কনষ্টিটিউশ্যনখনো one of the elaborate constitution. Yes, so anyway এটো ইমান আমাৰ বাবে ইম্পৰ্টেণ্ট নহয়. So elaborate মানে মিনিংটো কি বুজাইছে? Yes, so you see one of the most elaborate constitution মানে কি হৈছে? Indian constitution খনৰ এটা particular feature আছে যে longest constitution, right? ইমানেই আমি ভালকে elaborately লিখি থোৱা আছে যে আমাৰ pages বহুত. It is a bulk of document. Yes, বহুত ডাঙৰকে আমাৰ constitution খন physical format exist কৰে. Clear? So now you see elaborate মানে কি হৈছে? এনেকুৱা নহয় যে for এটা simple example এদি আমি understand কৰিবলৈ try কৰিম. Yes, for example মই তোমালোকক ক'লো যে মই ভাত খালো. Yes, মই ভাত খালো বুলি তোমালোকক কৈ পেনে থৈ দিলে এটা simple statementত মই তোমালোকক এটা information provide কৰিলো. এতিয়া তোমালোকৰ সেই পাৰ্টিকুলাৰ ষ্টেটমেণ্টটোকে যদি ভাঙি মেলি চোৱা তোমালোকৰ মাজত কনফিউজন এৰাইজ হ'ব যে ছাৰেনো কিহৰ লগত ভাত খালে, কাৰ লগত ভাত খালে, কেতিয়া ভাত খালে. Yes, so these are the unexplained aspects of my statement. Yes, so confusion আছে নে? তোমালোকে জানিব বিচাৰিছা কিন্তু তোমালোকে appropriate information পোৱা নাই. So গতিকে এইটো elaborate বুলি আমি ক'ব পাৰিম নে? Properly explain বুলি ক'ব পাৰিম নে? নোৱাৰো. কিন্তু আমাৰ কনষ্টিটিউশ্যনখন হৈছে elaborate. তাৰ মানে in terms of the same example যদি মই explain কৰিব লগা হয় যে মই তোমালোকক কি বুলি কম যে suppose মই 10:30 বজাত মাৰ লগত ভাত খালো, ডাইনিং টেবুলত ভাত খালো. Yes, মই এটা ষ্টেটমেণ্টতে সব এক্সপ্লেইন কৰি দিম. Yes, so তাৰ যোনটো ইফেক্ট হ'ব, তাৰ ইফেক্টটো হ'ব যে তোমালোকৰ মনত একো কনফিউজন নাই, সকলো বুজি পাইছা. Yes, any confusion does not exist in how I portray my message to you.
and that elaboration is found in our constitution. সকলো ভালকে বুজাই দিয়া হৈছে ক্লিয়াৰ এতিয়া আমি নেক্সট পইণ্টটোলৈ চাম যে নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো আমাৰ কি হৈ গৈছে যে ইণ্ডিয়া ডিক্লেয়াৰ্ছ our constitution declares India as sovereign, socialist, secular, democratic and republic. So এইখিনি আমি আৰু এটা জায়গাত পাওঁ, that is in our Indian preamble. Yes, preamble খন তোমালোকৰ বুকতো আছে, নিশ্চয় তোমালোকে দেখিছা. Yes, so preamble তো এইকেইটা ফেক্টৰ আমাৰ মেনশ্যন কৰা আছে. These factors মানে কি, এইকেইটা আমাৰ এলিমেণ্টছ হয়. Yes, আমাৰ ideas and belief systems যোনখিনি আমি ইনকৰ্পৰেট কৰিছোঁ. যদি গোটেই ইণ্ডিয়ান ছ'চাইটিটো এজ এ ছ'চাইটি যদি আমি ধৰোঁ, আমি এইকেইটা আইডিয়াছ আপহোল্ড কৰোঁ. য়েছ, আমি বিলিভ কৰোঁ, আমি ফাংচনেল হিচাপে আমি প্ৰেক্টিছো কৰোঁ. য়েছ, চ' আমাৰ কনষ্টিটিউশ্যনখনে এইকেইটা ফেক্টৰ আমাক, এইকেইটা এলিমেণ্টছ আমাক প্ৰভাইড কৰে বা আমাক ইণ্ডিয়াখনক সেইটো কেৰেক্টাৰেৰে ডিক্লেয়াৰ কৰে বা আইডেণ্টিফাই কৰি দিয়ে. য়েছ, দেন এগেইন দ্য নেক্সট পইণ্ট ইজ ইট ডিফাইনছ ইণ্ডিয়া as a federation with a strong centralizing tendency. Eta saba yat word to swa tendency. Yes, so tendency mane ki hoise ho okhomiyat jodi kobologia hoy. Yes, je hobole bisarise. Yes, but in particular ami koi dibo noru je it enokai hoy. Yes, it is not a particular absolute truth, it is a tendency je enoka hobo bisare nohoy kintu. Yes, so a federation with a strong centralizing tendency. Federation মানে জানা গ্ৰুপ অফ ষ্টেটছে যেতিয়া মিলি পানে এটা চেণ্টাৰক ৰাখি পানে এটা ফৰ্মেশ্যন কৰে, ষ্ট্ৰাকচাৰ ফৰ্ম কৰে, ডেট ইজ ফেডাৰেশ্যন. যেনেকৈ আমি জানো ষ্টেট গভৰ্ণমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্ট. চ' ফেডাৰেশ্যন উইথ এ ষ্ট্ৰং চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি. এতিয়া চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি মানে কি বুজাইছে? ইয়েছ, টেণ্ডেঞ্চি মানেতো বুজালোঁ হ বুলি বিচাৰিছে, কিন্তু ইন এবছলিউট চেন্স ইট ইজ নট দ্য ট্ৰুথ. ইয়েছ, চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চিটো আমি যদি বুজিবলগীয়া হয়, আমি এটা এক্সাম্পল ইউজ কৰিব পাৰোঁ যে নেশ্যনেল ইমাৰ্জেঞ্চি, আমাৰ যোনটো নেশ্যনেল ইমাৰ্জেঞ্চিৰ টাইমটো যেতিয়া হয়, আমি দেখিছোঁ ইন্দিৰা গান্ধীৰ টাইমত নেশ্যনেল ইমাৰ্জেঞ্চিটো আমি ক্লাছ 12ত পাম. য়েছ, চ' নেশ্যনেল ইমাৰ্জেঞ্চিৰ যেতিয়া কণ্টেক্সত আমি ষ্টাডি কৰোঁ, আমি গম পাম যে কেনেকুৱা ধৰণৰ এটা ছিটুৱেশ্যন ক্ৰিয়েট হৈ যায়. তেতিয়া কি হয়, তোমাৰ গোটেই ষ্টেট গভৰ্ণমেণ্টছবিলাক চব মানে তোমাৰ ডাইলিউট হৈ পানে চেণ্টাৰৰ আণ্ডাৰত আহি যায়. মানে চেণ্টাৰ বিকামছ বা ইউনিয়ন গভৰ্ণমেণ্ট বিকামছ দ্য প্ৰাইমেৰী এলিমেণ্ট অফ দি এণ্টায়াৰ ষ্টেট. য়েছ, চ' আমাৰ ইউনিয়ন গভৰ্ণমেণ্টে তেতিয়া কণ্ট্ৰল কৰিবলৈ আৰম্ভ কৰি দিয়ে. য়েছ, দেন এগেইন আৱাৰ নেক্সট ইম্পৰ্টেণ্ট পইণ্ট ইজ যে ফিচাৰ হৈ গ'ল যে ইট ইজ এন ইউনিক ব্লেণ্ড. ইউনিক বুলি কৈছে, খুব বেছি ইউনিক ব্লেণ্ড অফ ৰিজিডিটি এণ্ড ফ্লেক্সিবিলিটি. ৰিজিডিটি মানে কি? ৰিজিডিটি মানে হৈছে এটা বস্তু, ছাপ'জ দিছ পাৰ্টিকুলাৰ অবজেক্ট অৰ এনি আইডিয়া ইট এক্সিষ্ট, যেতিয়াৰ পৰা ইয়াক স্থাপন কৰা হৈছে ই এক্সিষ্ট কৰিয়ে আছে. ৰিজিড মানে কি হৈছে, টাইম পাৰ হৈ গৈছে, 10 বছৰ হৈ গৈছে, 20 বছৰ হৈ গৈছে, য়েছ, ডেভেলপমেণ্ট হৈ আছে, কিন্তু এই পাৰ্টিকুলাৰ অবজেক্টিভ বা এই পাৰ্টিকুলাৰ আইডিয়াটো কিন্তু একেভাগেই আছে. চ' ডু ইউ থিংক ইট উইল চাফাইজ দ্য চেঞ্জিং অফ টাইম? য়েছ, মানে এইটো এপ্ৰপ্ৰিয়েট হ'বনে? আমি যে কওঁ যে এটা বহুত পুৰণি এটা আইডিয়া এটা যদি মডাৰ্ণ টাইমছত এক্সিষ্ট কৰোঁ বা ফ'ল' কৰিবলৈ ট্ৰাই কৰোঁ, য়েছ, ভাল বেয়া দুইটা থাকে, কিন্তু যেতিয়া বেয়া এছপেক্টছবিলাক কওঁ, বেয়া যিকোনো এটা আইডিয়া, ছাপ'জ সতীৰ এক্সাম্পলটো ল'লোঁ. য়েছ, সতীৰ এক্সাম্পলটো যদি আজিলৈকে যদি আমি প্ৰেক্টিছটো যদি ফ'ল' কৰিবলৈ ট্ৰাই কৰোঁ, তেতিয়া দ্য ছাৰাউণ্ডিং এনভাইৰনমেণ্ট, আমি যে মডাৰ্ণাইজ হৈছোঁ সেইটোৰ লগত এইটো খাপ খাই ধৰিবনে? অবভিয়াছলি ইট won't be compatible with the surrounding environment in today's time. চ' গতিকে এই ৰিজিডিটি ফেক্টৰটো হ'লে কি হ'ব, একদম যদি খুব ৰিজিড হৈ যায় তেতিয়া কেতিয়াও চেঞ্জেছ নাহিব, আৰু চেঞ্জ নাহিলে কি হ'ব, মানুহবিলাক খুব বেছি ষ্টিফ হৈ যাব, মানে খুব বেছি কণ্ট্ৰলত থাকিব. আৰু ৰিজিডিটিৰ বাৰ্ডেনটো ইমানেই বেছি হয় যে ৰিজিডিটি ইটছেল্ফ লিডছ টু দ্য ৰাপচাৰ অফ এনি পাৰ্টিকুলাৰ ফ্ৰেমৱৰ্ক, বি ইট গভৰ্ণমেণ্ট অৰ এনি আইডিয়া. য়েছ, খুব বেছি যদি ফিক্স হ'বলৈ চেষ্টা কৰে, মডাৰ্ণাইজ হ'বলৈ চেষ্টা নকৰে, তেতিয়া কি হ'ব, সেই আইডিয়াটো নিজে এটা টাইমত ডিচিপেট হৈ যাব. ক্লিয়াৰ? এণ্ড ফ্লেক্সিবিলিটি মানে কি হৈছে, যোনটো ইয়াৰে অপজিটটো হ'ব. ফ্লেক্সিবিলিটি মানে নতুন টাইম আহিছে, চ' টাইমৰ ৰিকুৱাৰমেণ্টৰ লগে লগে আমি নতুন আইডিয়াছবিলাক ইণ্ট্ৰডিউচ কৰিছোঁ. চ' এতিয়া চাবা, ইউনিক ব্লেণ্ড অফ ৰিজিডিটি এণ্ড ফ্লেক্সিবিলিটি ইন টাৰ্মছ অফ আৱাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনে কি কয়, এইটো যদি চিম্পল টাৰ্মছত মই তোমালোকক এক্সপ্লেইন কৰিবলগীয়া হয় যে আমাৰ কনষ্টিটিউশ্যনখন টাইমৰ লগত চেঞ্জ হ'ব পৰাকৈ আমাৰ প্ৰভিজন দিয়া আছে. য়েছ, এণ্ড এট দ্য ছেইম টাইম
At the same time, the power structure, the power dynamics is also very flexible as well as rigid. দুইটাই একেলগতে এক্সিষ্ট কৰে. তাৰ মানে কি হৈছে, ইয়াৰ মিনিংটো কি হৈ গৈছে যে আমাৰ যোনটো সাপোজ ফৰ এক্সাম্পল, এটা সিম্পল এক্সাম্পল যদি আমি বুজিবলৈ চেষ্টা কৰিম, যে সাপোজ আমাৰ যোনখিনি এক্সিকিউটিভ বডি হৈ গ'ল, yes, বা এডমিনিষ্ট্ৰেটিভ বডি হৈ গ'ল, চ' এইখিনিক ইমান অভাৰ পাৱাৰ কৰি দিয়া হোৱা নাই যে তেওঁলোকক সাপোজ ইমানো পাৱাৰ দি দিয়া হোৱা নাই যে কোনো চেলেঞ্জ কৰিব নোৱাৰে বা চেঞ্জ কৰিব নোৱাৰে. yes, চেঞ্জ কৰিব পাৰে, সেই প্ৰভিজনটো আমাক কনষ্টিটিউশ্যনে প্ৰভাইড কৰে. বাট এট দি ছেইম টাইম চেঞ্জ কৰিব পৰা প্ৰভিজনটো ইমানো ইজি কৰি দিয়া নাই যে মানুহে মন গ'ল বুলিয়ে চেঞ্জ কৰি দিব পাৰে. চ' মানে প্ৰপাৰলি বেলেঞ্চ কৰি ৰাখিছে যে প্ৰভিজন দিয়া হৈছে, চেঞ্জ হ'ব, কিন্তু চেঞ্জটো যে একদম পূৰা ইজিলি হৈ যাব, ডেট ইজ অলছ' নট দ্য কেছ. য়েছ, বুজি পাইছা? নিশ্চয় বুজি পাইছা. চ' সেইটো কাৰণে এক ইউনিক ব্লেণ্ড মানে মিক্সচাৰ. য়েছ, ইট ইজ আ ইউনিক ব্লেণ্ড অফ ৰিজিডিটি এণ্ড ফ্লেক্সিবিলিটি. I hope everyone has understood. Okay, so the next important point is it has an independent and integrated judiciary. So independent to ami buji palo je karu influence under মানে তোমার ফাংশন নকৰে আমাৰ জুডিচিয়াৰিটো, ৰাইট? কাৰোবাৰ প্ৰেছাৰ আণ্ডাৰ ফাংশন কৰে জানো? নকৰে, ৰাইট? বাট এট দ্য ছেইম টাইম ইট ইজ ভেৰি মাছ ইণ্টিগ্ৰেটেড টু দ্য ছিষ্টেম. য়েছ, ইণ্টিগ্ৰেটেড টু দ্য ছিষ্টেম মানে বাকীবিলাকৰ লগত লিংকো আছে, লেজিছলেচাৰ হওক বা তোমাৰ এক্সিকিউটিভ হওক বা প্ৰেছৰ ওপৰতো হওক, মানে মিডিয়া, সেইখিনিকো তোমাৰ ৰেগুলেট কৰিব পৰাকৈ জুডিচিয়াৰীৰ ওচৰত পাৱাৰ আছে. চ' ইণ্ডিপেণ্ডেণ্ট হ'লে কি হয় যে কাৰো প্ৰেছাৰৰ আণ্ডাৰত যিকোনো ভাৰ্ডিক্ট নাহে. য়েছ, ইট ইজ ইণ্ডিপেণ্ডেণ্ট, কোনো ফ'ৰ্চ কৰি এটা ভাৰ্ডিক্ট দিব নোৱাৰে, ভাৰ্ডিক্ট দিয়াব নোৱাৰে. বাট এট দ্য ছেইম টাইম ইট ইজ ইণ্টিগ্ৰেটেড, ৱেল ইণ্টিগ্ৰেটেড, সকলোৰে লগত কানেকশ্যনো আছে যাতে চেঞ্জেছ এণ্ড ইমপ্লিমেণ্টেশ্যনবিলাক কৰিবলৈ পচিবল হয়. অ'কে, দেন ফাইনেলি দ্য ফাইনেল ইম্পৰ্টেণ্ট feature of our constitution is that it provides single citizenship. Yes, so single citizenship আমাক provide কৰে. এটোটা আমি জানোই, আমাৰ ধৰি লোৱা suppose state wise আমাৰ কাৰো citizenship provide কৰা নহয়, হয় নে? কাৰোবাক কৰা হয় জানো যে আমাৰ তোমাৰ ধৰি লোৱা যে অসমৰ কাৰণে বেলেগ citizenship, at the national level we will have Indian citizenship? No, আমাৰ dual citizenship বা multiple citizenship or provision নাই. কিন্তু বহুত কাণ্ট্ৰিজ এনেকুৱাও আছে য'ত তোমাৰ মাল্টিপল চিটিজেনশ্বিপৰ প্ৰভিজনছবিলাক প্ৰভাইড কৰা হয়. য়েছ, এতিয়া ছাপ'জ বুজিবলৈ যদি তোমালোকৰ অসুবিধা হয়, মই এটা এক্সাম্পল দিম. কেনেডাৰ এটা প্ৰভিজন আছে. কেনেডাই প্ৰভাইড কৰে তোমাৰ স্পাউজ ৰিলেটেড চিটিজেনশ্বিপ তুমি ল'ব পাৰা. স্পাউজ মানে তোমাৰ যেতিয়া বিয়া পাতে, য়েছ, বিয়া পাতিলে যোনখন কাণ্ট্ৰি, বাহিৰৰ কাণ্ট্ৰিৰ যেতিয়া মানুহজনে তোমাৰ বিয়া হৈ মানে কেনেডাত এষ্টাব্লিছ হ'ব, চ' হি কেন ৰিটেইন both the identities of his native country as well, but at the same time of Canada. Yes, তেনেকুৱাকৈ ডুৱেল চিটিজেনশ্বিপ আছে. Yes, then United Statesৰ আমি জানো. Yes, United States is a very prominent example of multiple citizenship. Clear? নিশ্চয় বুজি পাইছা চবে. So the next important aspect of this particular chapter we need to understand is the chronology. Chronology মানে ঘটনাবোৰনো কেনেকৈ হৈছে. Yes, simple terms আমি ক'বলৈ গ'লে the timeline. Yes, আমাৰ টাইমলাইনটো আমি ষ্টাডি কৰিম যে কনষ্টিটিউশ্যনখন আহিলে কেনেকৈ. য়েছ, এদিনতে তোমাৰ এনেকুৱাটো নহয় যে হঠাৎ ক'ৰবাৰ পৰা এক্সিষ্ট কৰিবলৈ আৰম্ভ কৰি দিলে, ৰাইট? এটা পাৰ্টিকুলাৰ প্ৰচেছ থাকিব, হয়নে? চবেই ৰিয়েলাইজ কৰিব লাগিব বা এটা এণ্টায়াৰ প্ৰচেছৰ থ্ৰু দি কনষ্টিটিউশ্যনখন এক্সিষ্টেঞ্চলৈ আহিব লাগে. য়েছ, চ' ডেট ইজ ৱাই উই নিড টু আণ্ডাৰষ্টেণ্ড দ্য টাইম লাইন. যিহেতু ইণ্ডিয়া এজ এ ডেম'ক্ৰেটিক নেশ্যন, আমাৰ ছিগনিফিকেঞ্চ বহুত আছে. য়েছ, চ' গতিকে ইমান ছিগনিফিকেণ্ট কাণ্ট্ৰিখনৰ কনষ্টিটিউশ্যনখনো এক্সিষ্টেঞ্চলৈ কেনেকৈ আহিলে সেইটো জনাটো আমাৰ বাবে বহুত বেছি জৰুৰী. অল ৰাইট, চ' নাও ইউ চি, সৰু সৰু মই চিম্প্লিফাইড পইণ্টছত মই এনালাইজ কৰিবলৈ ট্ৰাই কৰিছোঁ. So you see the first point মই কি লিখিছোঁ, it was framed and adopted by the Constituent Assembly of India. So কনষ্টিটিউশ্যনখননো ফৰ্ম কোনে কৰিলে? ফৰ্ম কৰিলে Constituent Assembly. Assembly মানে it is a kind of committee. Yes, হয়নে? এটা অৰ্গেনাইজেশ্যন বা এটা এছ'চিয়েশ্যন বুলিও ক'ব পাৰোঁ, য'ত লিডাৰ্ছবিলাকে, দ্য ফ্ৰেমৱৰ্ক লিডাৰ্ছ, যোন কনষ্টিটিউশ্যনৰ ফ্ৰেম বনোৱা মানুহখিনিয়ে একগোট হৈ মানে তোমাৰ কনষ্টিটিউশ্যনখন কেনেকুৱাকৈ এক্সিষ্টেঞ্চলৈ আনিম,
কি বস্তু ভৰাম কি এক্সক্লুড কৰিম সেইবিলাক ডিসাইড কৰি কনস্টিটিউশনখন তোমাৰ ইন প্ৰেক্টিকেলিটি ইন এক্সিস্টেন্স আনিবলৈ পাৰিলে so it was framed and adopted by the Constituent Assembly of India yes so it a Constituent Assembly too it was set up in November 1946 yes 1946 or November mahot yes independence or agot try to understand yes as per the cabinet mission plan 1946 or a cabinet mission plan or under Constituent Assembly to form kora hoisile clear এতিয়া সবা বুকত তোমালকৰ এটা বস্তু মেনশন আছে যে 8টা ইম্পৰ্টেন্ট কমিটি কথা লিখা আছে বা 8টা ইম্পৰ্টেন্ট টপিকস covered by Constituent Assembly বুলি দিয়া আছে এনেকুৱা কিবা এটা দিয়া আছে but in practical to be exact 22 committees were appointed for procedural as well as substantive affairs yes affairs মানে হৈ গৈছে these are the matters yes matters মানে issues bila the issues before our nation yes so 22 ta committee form kora hoisile clear so now you see these 22 committees so 22 ta committee kintu divide kori dia hoisile divide mane ki duta category hisabe ami analyze koribo paru kisuman committees they were referred with the task of doing or analyzing the procedural activities procedural mane process related activities bilakor logot jorito committees form korisile yes and the other substantive mane important yes substantive jodi simple terms janibo laga hoy substantive mane important affairs yes important affairs before our nation our country khonor important affairs bilak deal koribo clear so to be exact tomar procedural committee 10 ta committee asile yes aru 12 ta committee asile tomar substantive affairs yes so etia nishoy hokolue eta particular committee nam nishoy hunisai yes that is the drafting committee hoine so drafting committee nam hokolue hunise so drafting committee to can you say mane kobo pariba ne kuntu affairs ot ba kuntu particular category it pore yes procedural hobo pare ne substantive affairs or hobo pare yes so obviously drafting committee jehetu eta important affairs asile eta important issue asile that is why it would be a substantive affair committee yes so drafting committees or enuka asile ki asile substantive affair committee category pore clear or drafting committee kotha ami janui chairperson kon asile Dr. B.R. Ambedkar yes so B.R. Ambedkar clear now you see next point to mo obviously bhalke explain kora ase so the drafting committee was appointed tomar drafting committee to ekhini moi rap kori disu that is point 2 bhalke visible hoy so it was appointed on 29th of August 1947 yes next year 46 or next year cabinet mission plan or next year 29 August drafting committee to form kora hoisile under the chairmanship of B.R. Ambedkar Dr. B.R. Ambedkar chairmanship mane leadership under yes aru ei particular drafting committee nijor kaam kori meli amak October 1947 oleke first draft to disile yes so prothom draft to মানে rough idea ta ami ketia palu constitution khon kenoka hobo ba ki dhoroner bostu incorporated thakibo that is by October 1947 all right then next event to important event amar ki ahile je 26 November 1949 very important the Constituent Assembly yat word kita bhalke understand koriba adopted enacted and gave to themselves the Constitution of India 26 November 1949 ot ami adopt to korisile enact to korisile aru nijoke gift hisabe yes as a very important gift to our nation provide korisile a particular date to our Constituent Assembly constitution khon amak disile yes
and the final important point is that 26 January 1950 a particular date to pra full operation on constitution kon functional hoy gol full operation mane ki je azir pora hokolu provisions everything incorporated in the constitution will be active in true sense. Yes, 26 January 1950. Yes, so points kini bhalke abar sai lwa gute kini nishchoy clear hoise na na abar sai loba. Yes, so important moi chronological events kini moi at highlight koribole try korilu je ki dhorone tomar constitution khon nijor existence ole ahile, right? Ebar sai lwa holo points kini. Now you see yate moi eta important fact yat add on koribole bisarisu. Yes, etu GK hisabeu tomaloke lobo para eta general knowledge hisabe tomaloke rakhibo para je jetia etu bookot sage mention ase, right? So constitution khon jetia first of all existence ole ahile, yes, constitution khon jetia first of all existence ole ahile titia tat tumar asile 22 ta parts asile. Yes, 22 ta part asile. Then tumar asile 395 ta articles asile. Yes, aru tumar 8 ta tumar schedules asile. Yes, ekdom primary stage of existence jonmo hoar logalog tumar ei tinuta important general knowledge or factors hisabe monot rakhiba je 22 ta part of our constitution asile, 395 ta articles asile and 8 ta schedule asile. So eta homework hisabe tomaloke lobo para je azir dinot nu keta ase, keta part ase, keta article ase aru keta schedule ase etu tomaloke search kori janaba, right? So etu tomaloke homework hisabe dibo pari. Yes, tomaloke sabasun azir dinot nu keta ase. Yes, এখিনতে আৰু এটা জিকে কথা কৈছোৱে যেতিয়া আৰু এটা বস্তু মেনশন কৰি দিও যে ফাদাৰ অফ আৱাৰ ইণ্ডিয়ান কনস্টিটিউশন কাক কোৱা হয়? Yes, ফাদাৰ অফ ইণ্ডিয়ান কনস্টিটিউশন কাক কোৱা হয়? এনি গেছেছ? এখিনি যিমানখিনি আমি ষ্টাডি কৰিলো ইয়াত এটা নামে মই প্ৰমুখকে মেনশন কৰিছো, that is about Dr. B.R. Ambedkar. So this is the person who is also regarded as the father of our Indian constitution. Yes, gote constitution khon existence ole ona main promukh manujone hoy goise B.R. Ambedkar aru hetu karone teo ei particular title edi ami honman diu. Yes, right? I hope you have understood. এতিয়া আৰু এটা মই তোমালোকৰ এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন হিচাপে তোমালোকে গাইড বুকছবিলাকত দেখিবা মেইনলি। য়েছ, গাইড বুকছবিলাকত তোমাৰ মেইনলি ক'ভিডৰ টাইমত যেতিয়া MCQ পেটাৰ্ণত কুৱেশ্যনছবিলাক কাটা হৈছিলে তেতিয়া তোমাৰ এইবিলাক কুৱেশ্যনছবিলাক খুব প্ৰমিনেণ্ট হৈ গৈছিলে। য়েছ, MCQত খুব প্ৰমিনেণ্ট। চ' তাত এটা তোমাৰ কুৱেশ্যন আহিছিলে যে দ্য এণ্টায়াৰ টাৰ্ম কনষ্টিটিউৱেণ্ট এছেম্বলিয়ে কনষ্টিটিউশ্যনখন ফৰ্ম কৰা গোটেই এণ্টায়াৰ টাইম পিৰিয়ডটো কিমান আছিলে। য়েছ, চ' এইটোৰ ওপৰত যদি কুৱেশ্যন আহে তেতিয়া তোমালোকে এনচাৰটো কৰি দিব পাৰিবা যে 2 বছৰ লৈছিলে, 2 years 11 months। য়েছ, ৰাফলি 2 years and 11 months, and to be specific 18 দিন এটা। য়েছ, চ' 2 বছৰ 11 মাহ 18 দিন। So this was the entire duration of constitution coming into being. Yes, all right. So this is another important significant point you can remember. Yes, as a part of the syllabus. Okay, bookot all of horuke mention ase etu point hisabe sabo para. Yes, etia jehetu ami what khini already discuss kori lolo, ami next class ot ami try korim baki duta important questions. Yes, why and how ekhini ami address koribole try korim. Clear? So আশা কৰোঁ সকলোৱে বুজি পাইছা পইণ্টছখিনি। কিবা কনফিউজন থাকিলে জনাবা, নেক্সট ক্লাছত আমি এড্ৰেছ কৰিবলৈ ট্ৰাই কৰিম। Yes, till then take care. All right, thank you, goodbye.